Hello friends, মই খুশবু কোৰে পুনৰবাৰ আপোনালোকক মোৰ YouTube চেনেললৈ স্বাগতম জনাইছো। আজি মই আপোনালোকৰ লগত দহি বৰা ৰেচিপি শেয়াৰ কৰিব লৈছো। আহক শুন তেন্তে বেছি কথা নকৈ মেইন ভিডিঅটো আৰম্ভ কৰো। দহি বৰা বনাবৰ কাৰণে আমাক মগু দাইল আৰু মাটি দাইলৰ প্ৰয়োজন হয়। এয়া মই লৈ লৈছো দুয়োটা দাইল। আপোনালোকে যিমানটো বনাব সিমান পৰিমাণৰ লৈ ল'লে হ'ব। তাৰ পাছত এতিয়া মই দুইখিনি একেলগে গোটেই ৰাতিটো তিয়াই ৰাখিলোঁ। আপোনালোকে গোটেই ৰাতিটো যদি নিতিয়াই তেন্তে মাটি দাইলৰ বাকলি এৰি যোৱালৈকে তিয়াই ৰাখিলেও হৈ যাব। মুঠতে দাইলখিনি কোমল হ'লেই হ'ব। দাইলখিনি কোমল হোৱাৰ পাছত মই এতিয়া ইয়াক মিক্সিত দি ইয়াৰ এটা ধুনীয়া পেষ্ট বনাই ল'ম। এয়া দাইলৰ পেষ্টখিনি হৈ গ'ল আৰু এতিয়া এইখিনি মই ধুনীয়াকৈ ফেটি ল'ম। তাৰপাছত অলপ সময় ফেটাৰ পাছত ইয়াত নিজৰ সোৱাদ অনুসৰি নিমখ দি ল'ম। তাৰপাছত পুনৰ ফেটিম। তাৰপাছত এতিয়া কেৰাহী গৰম হোৱাৰ পাছত ইয়াত মই তেল দি দিছোঁ। এতিয়া তেলখিনি গৰম হোৱাৰ পাছত আমি যে পেষ্টখিনি বনাই লৈছিলোঁ তাৰে এনেকৈ বৰ বনাই ল'ম। বৰখিনি ৰঙচুৱা হোৱালৈকে আমি ভাজিম। এনেদৰে আমি গোটেই বৰখিনি ফ্ৰাই কৰি ল'ম। এতিয়া বাতি এটাত অলপ কুহুমীয়া পানী লৈ লৈছোঁ আৰু তাত অকণমান হিং দিম। হিং একেবাৰে অকণমান দিব। হিং দিলে হজম হোৱাত সহায় হয় আমাৰ। হিং দিয়াৰ পাছত পানীখিনিত এতিয়া অকণমান নিমখ দি দিছোঁ আৰু তাৰপাছত ইয়াক চামুচ এখনেৰে ধুনীয়াকৈ মিলাই ল'ম। তাৰপাছত ইয়াত আমি ফ্ৰাই কৰি লোৱা বৰখিনি দি দিম। বৰিয়াত যেতিয়া ধৰে সেইটাই দি দিম। তাৰপাছত ইয়াত ঢাকন এখন দি 15 মিনিটমানৰ কাৰণে এই বৰখিনি এনেকৈ পানীত তিয়াই ৰাখি দিম। তিয়াই থ'লে বৰখিনি বৰ ধুনীয়াকৈ ফুলি যাব। তাৰপাছত বাতি এটাত দৈ লৈ ল'ম আৰু তাত নিজৰ সোৱাদ অনুসৰি চেনি দি লৈ গোটেই দৈখিনি ভালদৰে এনেকৈ ফেটি ল'ম। আনফালে মই বাতি এটাত তেতেলী তিয়াই ৰাখিছিলোঁ। তাক মই চাফা হাতেৰে অলপ খচি ল'লোঁ আৰু ইয়াক চাকনি এখনেৰে চেকি লৈছোঁ। তেতেলী পানীখিনিত মই অলপ গুড় দি দিছোঁ আৰু ইয়াক কম জুইত গেছত ৰাখি দিছোঁ। ইয়াক তেতিয়ালৈকে আমি গেছত ৰাখি উতলাব লাগিব যেতিয়ালৈকে ইয়াৰ অকণমান আঠা আঠা নিচিনা ভাৱটো নহয়। আমি ইয়াক এবাৰ মাজতে চুই চাব লাগিব। যেতিয়া আঠা নিচিনা ভাৱটো আহিব তেতিয়া আমি গেছৰ পৰা নমাই দিম। পানীত 15 মিনিট তিয়াই থোৱাৰ পাছত চাওকচোন কি ধুনীয়াকৈ বৰকেইটা ফুলি গৈছে। বহুত বেছি কোমলো হৈছে স্পঞ্জৰ নিচিনা আৰু ই ধুনীয়াকৈ ফুলিও গৈছে। এতিয়া বৰখিনি পানীৰ পৰা উলিয়াই ইয়াক চেপি ল'ম যাতে ভিতৰত অলপো পানী নাথাকে। তেনেকৈ গোটেই বৰকেইটা উলিয়াই ল'ম। দহি বৰাৰ কাৰণে মানে আমাক বৰকেইটাৰ ওপৰত দিবৰ কাৰণে আমি ইয়াত লৈছোঁ শুকান জলকীয়াৰ গুড়ি, চাট মচলা, জিৰা পাউডাৰ, ক'লা নিমখ আৰু দৈখিনি য'ত চেনি দি মিলাই লোৱা হৈছিলে। তাৰপাছত তেতেলী আৰু গুড়ৰ সেই মিশ্ৰণটো। এতিয়া মই বৰকেইটাৰ ওপৰত কেইচামুচমান দৈ দি দিছোঁ। তাৰপাছত গুড়ৰ লগত বনোৱা তেতেলীৰ সেই মিশ্ৰণটো দি দিম দৈখিনিৰ ওপৰত। এতিয়া ইয়াৰ ওপৰত অকণমান জিৰা পাউডাৰ দি দিছোঁ। তাৰপাছত ইয়াত মই চাট মচলা দিছোঁ। তাৰপাছত ৰেড চিলি পাউডাৰ দি দিছোঁ আৰু একেবাৰে শেষত মই ইয়াত অলপ ক'লা নিমখ দি দিছোঁ ওপৰত। আৰু এয়া মোৰ দহি বৰা ৰেডি হৈ গ'ল। দেখিবলৈ কি ধুনীয়া লাগিছে চাওকচোন। কালাৰটো কি ধুনীয়া হৈছে।
আৰু খাবলৈও সঁচাকেই বহুত বেছি টেষ্টি হৈছিল আৰু বহুত বেছি সফটো হৈছিল মোৰ দৰে বাৰু আৰু কাৰ কাৰ দহি বৰা ফেভৰেট কমেণ্ট বক্সত জনাবচোন আপোনালোকে আৰু এবাৰ এনেকৈ খাই চাব আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰি দিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈহে যাব বুলি আশা ৰাখিলোঁ আৰু আপোনালোকক পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ বাই বাই